तो हेलो दोस्तों आको आज आहिलो एटा नतुन भिडियो लय जेतु आज बार्ट किबार लगते आसे मोर बन्धु अकलो आसे गणेश आज किबार अच्छा जेतु आज बृहस्पति बार माने थर्सडे आज आमार गावते कि होइसे रातिपराव लाइन नाय हां आरो एतियाव लाइन नाय माने बिराट अखुबिदा आसलते होइसे कि जेतु आपना लके मोर पिसफाले पुर पिसफाले साइसे एखन एखन नदी किन्तु जदि म अपोजिट मते आपना लोगक देखाउ मजत ए खुटा तो देखिसेने कुनु एखन गाड़ी जाबो नोवारे कुनु एखन स्कूटी जाबो नोवारे कुनु एटा मानु भालदरे पार करिबोले भय भाव आसे हां गुटिके लगते आमार लगरिया बुला को जी माने आमार गावरे होय हां मय आपना लोगक देखाय दिसु आरो बिराट अखुबिदा कारबार एटिया बजार जाबो लागे कुनुबा मेडिकल जाबो लागे कुनुबा एकुपांक्चर चिकित्सा करिबो लागे हां এইখিনি ক্ষেত্রত কি হৈছে বিখেকে মোৰ লগৰ সুৰেশ আছে ও সুৰেশ ও খবৰ খাতি বলা কেনেকুৱা ভাল না বৰ দুনিয়া ভালে আছে ন বৰ দুনিয়া ভাল আচ্ছা এটা বৰ্তমান বাৰো জি হক ইলেক্ট্ৰিসিটি ডিপাৰ্টমেণ্টে লাগি আছে নহয় জানো হয় হয় কিমান মান টাইম লাগিব বাৰো বস্তুটো এটো বৰ্তমান তো হন্ডিয়া লগে তো হৈ যাব লাগে হন্ডিয়া লগে হৈ যাব লাগে ন আচ্ছা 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 হন্ডিয়া লগে যেতো सिचुएशन तो जिमान भिडियोत जिमान नॉर्मल लागिसे एक्चुअल कथा तो तेनका नहय एक लागि आसे किंतु सबे असलते टेंशनते आसे टेंशनत आसे लाइन नाय एदिन बर लाइन नाय मोबाइल चार्ज नाय कारबार कोनोबा कॉल पाबोले माने हेरी नाय बिराट अखुबिदा लसलि कार्टून चल नाय टीवी नाय माने काउ घर कांडन चली आसे टीवी चलाबो लागे नहय जानो पुरो लसलि जिहेतु हकलुरो हकलुरे घरते हुरु लसलि आसे गुटिके एखिनि लई अक आम दूजन नए गोटे गोटे क्यों आज देखिसेने और जो मैं पिछफाले देखा तर तीन जनो आसे देखिसेने इफाले साक सब साइकिल मारि मारि आहिबो लगा हैछे आजि हां एफाले देखिसा हां गोटिके आरो म आगले भिडियो तो देखाम एखिनिते भिडियो तो राखिसु ठीक आसे तो एक्चुअली कि माने बस्तु तो आमार जेहेतु बिराट असुविधा आरो मोर बन्धु सुरेशे मोक फोन करिले जे बस्तु तो एखिनि कथा तो अलग आगबाहिबो लागे कारण एदिनर कथा नहय आजि खुटा तो साक एखन नदी देखिसेने आरो ए नदीखनर पर निजे साक बस्तु तो तार लेके आसे हां आरो इमान अंधार जेगा तो देखिसेने चारिफाले बा हां आरो राती एनका अंधार होयतु कुनुबा आहिलो एक्सीडेंट हुआ चान्सता आसे हां केनेके होल की होल मोर बन्धु सुरेश जेहेतु उसरते आसे घरतु कथातु अलग भालरे जनाबो बर्तमान माने एखन सारे 12टा बजे गिरले रातिर एटिया बरखन अलग दिसले अलग बेसिके दि आसले जने पानी तो बारी जाय अलग होरो मरा बरखन दिले बारी जाय पानी तो बरखन बागोस सागोस आसे ते लाइन बस्तु दिया होसे ते केन देला उसरोते नदी उसरोते प्लेस नाय एटिया किनि बा आसे तेमे बा आसे प्लेस दिबोले कारणे एटिया आपना केटिया लाइन पोस्ट दिबो कारणे अलग भाल हुबिरा लागिबो হয় হয় এতিয়া আপুনি পোস্টটো ইয়া দিয়া যেন দিনৰ গিৰা এটেন কি হয় এটেন তেতিয়া কি হল এটেন হয় এতিয়া ৰাতি কোন এতিয়া 12টা চাৰে 12টা গিৰিলে গাড়ী কোনোবা স্পীডত যদি অলপ নিজে খাই বৈ যদি আহা এটেন কি হয় এটেন সাস থাকিলে হয় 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 তো যিহেতু দেখিছে যে কাহিনীটো কোনো এটো মজাক কাহিনী নহয় আৰু এটো মতে আমাৰ সকলো যি সকল গাঁও বৰিয়া যি সকল আছে সবে মিলিজুলি মানে কামটো সমাধা কৰিছে ইয়াত ইলেক্ট্রিসিটি ডিপার্টমেন্টৰ মানুহ আহিছে অনুসৰে এটা ইলেক্ট্রিসিটি ডিপার্টমেন্টৰ মানুহটো এটা বৰ্তমান স্পষ্ট নাই ইয়াত নাই মানে ইতিয়ালৈকে নাই ইতিয়ালৈকে নাই গতিকে আমাৰ অসমত চাওক আমাৰ অসমত আমি চাবলৈ গ'লে গাঁৱৰ ভিতৰত মানে এইটো গাঁও বুলিও নকওঁ টাউন বুলিও নকওঁ ইমান এটা ভাল পৰ্যায় থকাৰ পিছত ইলেক্ট্রিসিটি ডিপার্টমেন্টৰ মানুহ ইয়াত ষ্টেণ্ডে হোৱা নাই গতিকে কোনো যে কথা যিকোনো কথা যে সোশ্যাল মিডিয়াত ইলেক্ট্রিক ডিপার্টমেন্টে বহুত ভাল কাম কৰিছো তেনেকুৱা কথা নহয় এক্সেলটো চাওক এক্সেল কাহিনী দেখিছেনে এক্সেলটো চাব লাগে মানুহে ট্ৰেকটো চাব লাগে বৰ্তমান গাড়ী এটা পাৰ হোৱা নাই এতিয়ালৈকে মানুহ চাৰি পাঁচজনী মেডিকেল যাব লগা আছে হ্যাঁ কিছুমান খোজকাঢ়িব নোৱাৰা পৰ্যন্ত আছে কিছুমান অতি বেয়া অৱস্থাত আছে গতিকে এইসকলক ইয়াৰ পৰা ডাঙৰ কমেও দেখিছেনে ইয়াৰ পৰা ডেৰ ফুটমান হ'ব
ইয়াতো আছে গোটেই এরিয়াতে গাড়ী পাৰ কৰিব নোৱাৰে কোনো হেৰি পাৰ কৰিব নোৱাৰে তাৰো আছে খুব ধুনীয়াকৈ গতিকে কথাটো হ'ল তেনেকুৱা আৰু যিহেতু মই আগুৱাই আৰু আগত গৈ দেখাম বস্তুটো কেনেকুৱা পৰ্যায়লৈ আছে ঠিক আছে তো দোস্ত আমাৰ মুকুট কাইহেঁতো আছে বিশেষ বহুত কষ্ট কৰি আছে লাগি আছে ইফালে হলিৰাম কাইও লাগি আছে মুকুট কাই একদম ভিজি গ'ল দেখোন আপুনি অৱস্থাই নাই দেখোন হয় নেকি আচ্ছা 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 আৰু কেতিয়ালৈকে সম্পূৰ্ণ হ'ব আৰু আধা ঘণ্টা অঁ আধা ঘণ্টা ন গতিকে আমাৰ ইয়াত সকলো ৰাইজে আছে দেখিছে সকলোৱে কিমান কষ্টৰে কামখিনি আগুৱাই লৈ গৈ আছে এতিয়ালৈকে ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টৰ মানুহে অহা নাই চাওক আচলতে আজি মই আকৌ কৈছোঁ চেনেলটো ব্লগ কিন্তু অলপমান নিউজৰ লিখিয়া হৈ গ'ল তথাপিও কথাটো আপোনালোকে আণ্ডাৰষ্টেণ্ডিং কৰি ল'ব যে বস্তুটো কি হৈছে হা আৰু বিশেষ বহুত বাহিৰত নহয় এইটো আমাৰ 3 নং মুকং চেলেক গজনপুৰ হা হাবিগাঁও গজনপুৰ যিটো আমাৰ মেইন ৰোড মানে এই ৰোডটোতে এই বস্তুটো হৈছে এতিয়া দিনত কমেও 10,000 ওপৰ গাড়ী যায় অহা যোৱা এনি টাইম হয় হা আৰু ৰাস্তা পদূলি কেনেকুৱা পৰ্যায়ত আহিছে নহয় জানো এইফালে খহনীয়া যদি দেখাওঁ চোৱা খহনীয়া চাওক হা লাইন পোষ্ট দেখিছে লাইন পোষ্টটো এনেকুৱা বেয়া অৱস্থা মানে উপায় নাই উপায় নাই আচলতে লাইন পোষ্ট খহনীয়াটো কেতিয়া খহালে ৰাতি ভিতৰত আচ্ছা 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 এতিয়া মানে এইটো প্ৰটেকশ্যন দিব লাগে সিহঁতে প্ৰটেকশ্যনটো দিয়া নাই এতিয়া কি হ'ব কি হ'ব হয় দুইপিনে খানি গৈ আছে সিপিনে ফেলি ফেলি গৈ আছে হয় তেনেকেতো নহয় নহয় জানো সবপিনে চকু দিব লাগিব সবপিনে চকু দিব লাগিব হয় নলা ডাঙৰ হৈ গৈ আছে বাৰী মাটি খেলি খেলি গৈ আছে মই এইটো ক'ব বিচাৰোঁ আমাৰ যিটো ইলেক্ট্ৰিচিটি কি ক'ব লাগিব আৰু কেচটোতো এনেকৈ বুলি আমি বুজোঁ এই আমাৰ চুবুৰীত নলা আছে কিবা আছে পানী ডাঙৰ হৈ গ'ল এইটো ইলেক্ট্ৰিক পষ্ট গিৰি গ'ল তাৰপৰা আমাৰ চুবুৰীত যেনিবা বাউনী কিবা কিবি আছে গিৰিছে এইটো আমি নিজে চাফা কৰি লৈ আছোঁ এইটো বিভাগ হিচাপে কোম্পানী বা ডিপাৰ্টমেণ্ট হিচাপে আমাক একো হয় যদি একোৱেই দিয়া নাই আমি হ'লেও কৈছিলোঁ মানে আপোনালোকৰ যিটো কৰিব লাগে আপোনাৰ ডিপাৰ্টমেণ্টটো কৰক আমাৰতো আমি চাফা কৰিলোঁ ইমানে মানে ঠিক আছে হয় হয় কওকচোন আংকল ৰাস্তাত দুই চাইডে মোটামুটি মানে ৱাল দি দিব লাগে আৰু হয় হয় ৱাল নিদিলে এটা সময়তে ৰাস্তাটো নাথাকিব নাথাকিব তো দোস্ত চাওক সকলোৱে মিলি পিনে কামবিলাক কৰিছে আৰু আমাৰ ভাইটিবিলাকো আছে দেখিছানে হা এক দুইজনে আকৌ মাথাটো মানে লাজতে নে কিহতে নাজানো আৰু পিছফালে গৈছে গৈছে হাঁহি আহি আৰু হা হা গতিকে সকলো কথাখিনি একদম ফ্ৰী ফ্ৰেংকলি দেখাই দিলোঁ আৰু কি হৈছে একচুৱেলি চিটুৱেশ্যন আৰু ইয়াত বিশেষকৈ ইয়াত দেখিছে যদি মই দেখাওঁ আচলতে পোষ্টটো গিৰিব লাগিছিলে কেনেকৈ পোষ্টটো গিৰিব লাগিছিলে একে ৰাতিৰ ভিতৰত যিটো খহনীয়া দেখিছেনে এই খহনীয়াৰ পৰা এই পোষ্টটো বেছিকৈ একে ৰাতিৰ ভিতৰতে গিৰিলে ঠিক আছে কিছু আগলৈ মই আৰু অলপ ভিডিঅ' দেখাম ঠিক আছে বনোৱা হ'ল ঠিক আছে এয়া হ'ল আমাৰ টিকেন আংকুল আমি সৰুৰে পৰা টিকেন আংকুলকতো আমাৰ দেউতা লিখিয়া হয় আৰু আছে বহুত আছে অকল আইজন নহয় ছাৰ বহুত আছে দেখিছেনে সকলো মানে কি হৈছে টেনশ্যনতে আছে কাৰোবাৰ মেডিকেল যাব পৰা নাই কাৰোবাৰ কোনোবা ধৰক বহুত দূৰণিৰ পৰা আহিছে কোনোবা ৰাস্তা চিনি নাপায় কোনোবাই বেলেগ ধৰণে কি হৈছে বিভিন্ন অসুবিধাত পৰিছে যদি কথাটো আপোনালোকে আণ্ডাৰষ্টেণ্ডিং হা কথাটো অলপ আণ্ডাৰষ্টেণ্ডিঙত আপোনালোকে যিহেতু যিমান ইজি দেখিছে একচুৱেল ফেক্টটো তেনেকুৱা ইজি নহয় মানে হা তো দোস্ত আমাৰ গাঁৱৰে ককৈদাকো লগ পালোঁ ককৈদা আপোনাক খবৰ নমস্কাৰ
ভালে আৰু ৰাস্তাটো দেয়া কাৰণে পাক ছাবলৈ আহিলোঁ গাঁৱৰ ৰাস্তা আৰু এতিয়া ৰাস্তাটো টান লৈ আমাৰ গাঁৱৰ মাজেদি যাবলগীয়া হৈছে গাঁৱৰ ৰাস্তাটো হ'ল বোকা এতিয়া বোকা ফালি যাবলগীয়া হৈছে ৰাইজে গতিকে ৰাস্তাটো সোনকালে ক্লিয়াৰ হ'লে ভাল হয় আৰু ভাল হয় আৰু হয় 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 গতিকে বছ আমাৰ এইফালে বছটো হাঁহিছে দেখি জানে আৰু এইফালে হা হা কি নাম কৈ দিয়া নামটো কি ইমান ধুনীয়া নাম কোনে ৰাখিলে বাৰু এৰিলো ন অঁ ঠিক আছে কবি না হ'ব তেতিয়াহ'লে দোস্ত মানে নিজে কাষতে থকা হা এটা মানে বাণিজ্য প্ৰাপ্ত কৰি আছে হা আৰু লগতে আছে আমাৰ এজনে হ'ল নীল ৰাতি বেছি হ'লতো মানে গিৰি গ'ল নিজে নিজে আৰু পেকেট এই খতম হৈ গ'ল আচ্ছা আচ্ছা দেই এইটো মানে বহুত মজা লাগিছে খা গতিকে এই খতম খতম এই গাড়ী গৈ আছে এই মানুহ গৈছে এই খৰি গৈ খৰি তো দোস্ত এয়া হ'ল আমাৰ নীলৰে নীলৰে যিহেতু মানে তেওঁ বহুত ফ্ৰী ফ্ৰেংক আৰু কথাবিলাক একদম খুব ধুনীয়াকৈ কৰে হা গতিকে আচলতে মানে কি হয় কিন্তু একচুৱেলি যিটো কাহিনী চলিছে কোনো নৰ্মেল নহয় সকলোৱে সকলোৱে হাঁহি মাতি যিহেতু চলি আছে ঠিক আছে তেতিয়াহ'লে আজিলৈ হা আৰু দুই চাৰিটামান আৰু বেলেগ জেগাত যাবও আছে যদি বৰষুণ বতৰ যদি বৰষুণ এৰে তেতিয়া যাম ঠিক আছে দোস্ত যিহেতু বৰষুণো আহিব লগা হৈছে বহুত দূৰত এটা ভাল জেগাত যাম বুলি ভাবিছিলোঁ বৰষুণৰ কাৰণেহে আমি আহিব নোৱাৰিলোঁ মানে যাব নোৱাৰিলোঁ তাত কিন্তু নেক্সট টাইমত লগতে মোৰ ভাইটি গণেশ ইফালে নীল হা ইফালে আমাৰ গণেশৰ মাক আছে আণ্টি আছে হা আৰু ঠিক আছে আকৌ নেক্সট ভিডিঅ'ত আকৌ লগ পাম হা পাম আহি আছোঁ।